Hello dear aspirants and welcome to the official channel of 24/7 Northeast. So I'm John Circle 24/7 Northeast official platform with me, Shubham Sir, your English faculty here on this platform. Students, our vocabulary builder series tut ami itimodhe kebatao classes sai hisu jot neki ami multiple topics discuss korisu etialoike synonyms and antonyms, one word substitutions, idioms and phrases dore topics ami saisu. So students, azir ei class tu hoise idioms and phrases or third class tu class number 3 jot apunaloke নতুন কেটামান আৰু idioms and phrases নিজৰ vocabulary add কৰি লবলৈ পাৰিব আজি ক্লাসটো চাই উঠি পেলাই আজি এটা মই সমু ক্লাস লৈ আছো এই ক্লাসটোত আপোনালোকে নিজৰ ADRE আসাম পুলিচ ষ্টেট DME দৰে যিমানখিনি আপোনালোকৰ ইম্পৰ্টেন্ট ষ্টেট লেভেল এক্সামস তাৰে প্ৰিপাৰেচনৰ বাবে ইংৰাজীৰ vocabulary যিখিনি আপোনালোকক ইম্পৰ্টেন্ট idioms and phrases লাগে তাৰে এডিশনাল আৰু কিছুমান idioms and phrases দেখা পাবলৈ গৈ আছে সো বলক ক্লাসটো ষ্টাৰ্ট কৰিছো সো ষ্টুডেন্টস idioms and phrases ইতিমধ্যে আপোনালোকৰ লগত প্ৰিভিয়াস ক্লাসত মই ডিসকাস কৰিছো হেই যিগিটা প্ৰিভিয়াস idioms and phrases discuss কৰা গৈছিলে I hope হেগিটা ভালদৰে সাইড হৈছে হেগিটা যাতে পাহৰি না যায় হেতু কাৰণে টাইম টু টাইম অলপ ৰিভিজন কৰিব নহলে পঢ়াৰ একো লাভ নহব যদি বস্তুবোৰ পাহৰি গৈ থাকে ৰাইট সো টাইম টু টাইম অলপ ৰিভাইজ কৰি লব vocabulary তেনেকে মনত থাকি যায় অলপমান টাইম টু টাইম ৰিভাইজ কৰি ললে হল অকল সো আজিৰ এই ইডিয়মটো চাওক টাৰ্ন দ্য টেবলস প্ৰথম দিনাখন জুনিয়াখন মই idioms and phrases ক্লাস লৈছিলো ক্লাস নম্বৰ 1 আছিল তেতিয়া মই idioms কি হয় phrases কি হয় বুজাবলৈ এইটোৰ এক্সাম্পল দি দিছিলো সো মৌখিকভাৱে কৈ দিছিলো মই ৰাইট সো টাৰ্ন দ্য টেবলস means what it basically means যে আপুনি সিচুৱেচন এটা যদি ধৰিলক আপোনাৰ এগেইনষ্টত আছিল পৰিস্থিতি এটা আপোনাৰ পক্ষত নাছিলে আপোনাৰ এগেইনষ্টত আছিল আৰু আপুনি কিবা এটা কৰি পেলাই সেই সিচুৱেচনটো spin কৰি দিব পাৰিছে but you have been able to turn that situation around and make that situation be in your favor তাৰ মানে নিজৰ সুবিধা হিচাপত আপুনি অৰ্গানাইজ কৰিব পাৰিছে পৰিস্থিতিটো তেতিয়া হেতু কোৱা হয় টু টাৰ্ন দ্য টেবলস আন্ডাৰস্ট্যান্ড এক্সাম্পল এটা ভাবি চাও যে এখন ফুটবল মেচ চলি আছে ফুটবল মেচখনৰ ফাৰ্স্ট হাফত দুটা টিম আছে ধৰি লওক ইয়াতে টিম A টিম B ফুটবলত তো দুটা টিম লাগিব ন সো সে ফৰ এক্সাম্পল ফাৰ্স্ট হাফত টিম A দুটা গোল স্কোৰ কৰিলে আৰু টিম B স্কোৰ 0 এটাও গোল কৰা নাই এতিয়ালৈকে ঠিক আছে এটো ফাৰ্স্ট হাফলৈকে এটো সিন আছিল ঠিক আছে তাৰ পিছত আহিলে সেকেন্ড হাফটো আৰু সেকেন্ড হাফটো আহুতে টিম A এই যে দুটা গোল স্কোৰ কৰিলে সেই দুটা গোলতে ৰৈ গল হি নতুনকে আৰু একো গোল স্কোৰ কৰিব নোৱাৰিলে সেকেন্ড হাফত কিন্তু টিম B এ কি কৰিলে হি সেকেন্ড হাফত একেলেঠা এটাৰ পিছত এটা কৈ তিনিটা গোল স্কোৰ কৰি দিলে সো লাষ্টত ফাইনালি জিকিলে কোন ইএস গিবন হাইয়েস্ট গোল ইয়াৰ হল 3-2 হৈ গল সো তাৰ মানে ফাৰ্স্ট হাফত যোনটো টিম হাৰি আছিল সেকেন্ড হাফত কি কৰি দিলে হি সিচুৱেচনটো ৰিভাৰ্স কৰি দিলে ডিফেন্স টাইট কৰি দিলে ফুটবলৰ ৰাইট হিয়তৰ নিজৰ ডিফেন্স টাইট কৰি দিলে ইহতক আৰু গোল স্কোৰ কৰিব নিলে আৰু এপিনে ধুনিয়াকৈ গেম মেকিং কৰি পেলাই গোল স্কোৰ কৰিলে তিনিটা ৰাইট সো देयरफॉर they were able to turn the situation around they were able to turn the tables এটুকে কোৱা হয় turn the tables বুলি যোনটো মিনিং টো তাৰ মানে হৈছে to reverse the condition বুজি পাইছে পৰিস্থিতি এটা যদি আপুনি হলনি কৰি দিব পাৰিছে ক্লিয়াৰ ঠিক আছে हां आर्यन क्या बोल रहे हो गेम पलट देना हां वही ऐसे याद रख लो इसको गेम पलट देना मतलब to turn the tables next to sao beating around the bush আগতে জুনে জুনে ক্লাसेस কৰিছে students who have been there before you all know these by now এইবিলাক মুখস্থ হৈছে সাগে আপোনালোকৰ ইটালৈ মনত আছে না চেক কৰি লওক and those of you who are new জুনে vocabulary series টো এটো কাৰণে চাইছে যে সমুখত কিবা এক্সাম আহিব ধৰিছে বা আপুনি প্ৰিপেয়াৰ কৰি আছে আগত থকা এক্সামছ বোৰ কাৰণে আপোনালোকে এইখিনি বস্তু ভালকৈ বুজি পাব লাগিব মনত থাকিব লাগিব এক্সামলৈকে বুজি পাইছে এক্সামত খুব দৰকাৰী হয় এই বস্তুখিনি যোনটো এই প্লেলিষ্ট টোৰ ক্লাसेस খিনি যিখিনি ডিসকাস কৰি দি আছো So beating around the bush আগৰ দিনত কি হৈছিল স্টুডেন্টস যেতিয়া শিকাৰ কৰিছিল আজিকাল তো শিকাৰ কৰা প্ৰায় ব্যানে হৈ গৈছে ম্যাক্সিমাম জায়গাত আগৰ দিনত যেতিয়া শিকাৰ কৰিছিল তেতিয়া বস্তুটো এনেকুৱা আছিল কিবা এটা বস্তু খেদি আছে ধৰক কিবা এটা এনিমেল এটা খেদি আছে সেই এনিমেলটো পলাই ধৰিলক হহাপহু এটা খেদি আছে ঠিক আছে কৰবাত ঘাহ বুন এনেকৈ গজি আছে হহাপহুটো কি কৰিব পলাই মুকলি জায়গা থাকিলে তাক পুতুকে শিকাৰ কৰিব পাৰি কাৰণে হি কি কৰিব হি এনেকৈ কৰবাত ঘাহ বুন যদি পাইছে হি ইয়াতে গৈ লুকাই যাব বুজি পাইছে ই গৈ ইয়াতে কৰবাত সোমাই লুকাই যাব এটা কথাটো হল ই লুকাই যোৱাৰ লগে লগে ই ইয়াতে যেতিয়া সোমাই যাব ইয়াৰ ভিতৰত কৰবাত সোমাই আছে ধৰক ইয়াক দেখা নোপোৱা হৈ যায় বিচাৰি পোৱাটো দিগদাৰ
তেতিয়া কিবা যদি বন্দুক বা কাৰ কিবা লৈ আহিছে ৰাইট ইয়াক শিকাৰ কৰিবলৈ টাৰ্গেটটো কৰিব লাগিব টাৰ্গেটে কৰিব নোৱাৰা হৈ গ'ল কাৰণ সি লুকাই গ'ল হাবি বনৰ মাজত তো ইয়াক উলিয়াব কেনেকে এতিয়া ইয়াক বাহিৰলৈকে উলিয়াবতো লাগিব তেতিয়াহে ইয়াক শিকাৰ কৰিব পাৰিব তেতিয়া শিকাৰীবিলাকে কি কৰিছিলে কিবা লাঠি জাতীয় কিবা এটা লৈ পেলাই বা এনিথিং ইফ দে হেড দেয়াৰ ৰাইফলছ উইথ দেম ঠিক আছে সেইবোৰ লৈ পেলাই এই ঘাঁহ বুন কেইটাত কুবাই দিয়ে এই ঘাঁহ বুনখিনিত কুবাই দিয়ে চাৰিও পিনৰ পৰা কুবাই দিলে কি হয় ই ভিতৰত ভয় খালে কি হয় ই বাহিৰলৈকে আহি যায় ই বাহিৰলৈকে পলাই আহি যায় ই যেতিয়া বাহিৰলৈকে পলাই আহি গ'ল এতিয়া ইয়াক আকৌ শিকাৰ কৰিব পাৰি বুজি পালে সো তাৰ মানে আসল শিকাৰটো কি আসল শিকাৰটো এই ক্ৰিচাৰটো যোনটো খেদি আছে হোৱাট এভাৰ দিছ এনিমেল ইজ কিন্তু যেতিয়া ঘাঁহ বুনত সোমাই গ'ল ৰাইট তেতিয়া কি হ'ল তাক ডাইৰেক্টলি এটেক কৰিব পৰা নাই তাৰ চাৰিও পিনে যি আছে সেইবিলাক বস্তুকে এটেক কৰি আছে ঘাঁহ বুনখিনিকে এটেক কৰাৰ নিচিনা হৈছে তাক এটেক কৰিব পৰা নাই সেই সময়ছোৱাত বুজি পাইছে এই বস্তুটোকে কোৱা হয় টু বিট এৰাউণ্ড দ্য বুশ হয় নে নহয় এই বুশ এজোপাৰ চাৰিও পিনে কুবাই দিলে ই পলাই ওলাই আহিব আসল শিকাৰটো যোনটো খেদি আছে এই কথাটো কোৱা হয় বিটিং এৰাউণ্ড দ্য বুশ এইটোৰ পৰাই আহিছে এইখাৰ কথা বিটিং এৰাউণ্ড দ্য বুশ এইটো মিনিংটো কি মিনিংটো হ'ল আজিৰ দিনত আমি যেতিয়া ডে টু ডে লাইফত যেতিয়া এইটো ইউজ কৰোঁ এইটো মিনিংটো হৈছে ধৰি লওক আপুনি ক'ব খুজিছে কিবা এটা কথা ঠিক আছে কিবা এটা টপিক এটা এড্ৰেছ কৰিব বিচাৰিছে কিবা এটা বিষয়বস্তুক লৈ কিবা এটা কথা পাতিব খুজিছে কিন্তু সেই কথাখিনি কোৱাটো আপোনাৰ কাৰণে কমফৰ্টেবল নহয় কিবা এটা আপুনি খোকোজা অনুভৱ কৰি আছে সেই কথাটো ক'বলৈ মেবি ইটছ এ ডিফিকাল্ট টপিক সো আপুনি কি কৰিছে যাৰ লগত কথা পাতি আছে তেওঁৰ লগত সেই টপিকটো পতাৰ বাহিৰে বাকি সব ইফাল সিফাল কথা পাতি আছে আপুনি ট্ৰাই কৰি আছে যে পাৰিলে কোনোবা এটা পইণ্টত মই লাহেকৈ এই টপিকটো উলিয়াম ৰাইট কিন্তু পৰা নাই ইফাল সিফাল কথা ক'বলগীয়া হৈ আছে সেইটো কোৱা হয় বিটিং এৰাউণ্ড দ্য বুশ তাৰ মানে মেইন টপিক যোনটো সেইটো বাদ দি পেলাই আপুনি ইফাল সিফাল বহুত কথা পাতি আছে বুজি পাইছে সেইটো কোৱা হয়তো বিট এৰাউণ্ড দ্য বুশ সো আপুনি আসল টপিকটো এভয়েড কৰি বাকি চাৰিও পিনৰ গোটেই কথাবোৰ পাতি আছে তাৰ মানে দ্যাট ইজ এভয়েডিং দ্য মেইন টপিক বুজি পালে ক্লিয়াৰ কনটেক্সটটো বুজি পাইছে এইটোৰ পৰা আহিছে কথাটো এইটোত যেনেকৈ আসল শিকাৰটো যোনটো মেইন টাৰ্গেটটো তাক এটেক নকৰি চাৰিও পিনে এটেক কৰা গৈ আছে ঠিক তেনেকৈ মেইন টপিকটোৰ কথা নাপাতি আপুনি বাকি চাৰিও পিনৰ পৃথিৱীৰ গোটেই কথা পাতি আছে ইউ আৰ এভয়েডিং দ্য মেইন টপিক ইউ আৰ বিটিং এৰাউণ্ড দ্য বুশ মনত থাকিব এতিয়া অ'কে চলো নেক্সট আমি চাওঁ কুৱেশ্যন নম্বৰ 3 ক্ৰকডাইল টিয়াৰ্ছ এইটোতো ইজি হয় এইটোতো পঢ়িয়ে বুজি পাইছে চাগে মগৰমচ্ছ কে আঁসু হিন্দীত যে কয় মগৰমচ্ছ কে আঁসু বুলি ঠিক আছে তাৰমানে কি তাৰমানে ভাও জুৰিছে কোনোবাই দুখ লগাৰ ঠিক আছে নাটক গাহন কৰি কান্দিছে ৰাইট তাৰমানে সঁচাকে দুখ লগা নাই চাগে কিন্তু দুখ লগা ভাও জুৰিছে এনেই চকু পানী টুৱাই দেখাইছে ৰাইট সো হোৱাট উড বি দ্য কাৰেক্ট আনসাৰ ইনচিনচিয়াৰ টিয়াৰ্ছ ভেৰি এংগ্ৰি ট্ৰু টিয়াৰ্ছ ভেৰি স্যাড মানুহজনৰ সঁচা অৰ্থত দুখ লগাই নাই ট্ৰু টিয়াৰ্ছ সঁচাকৈ তোৰ চকু পানী ওলোৱাই নাই আচলতে তেওঁ এনে নাটক গাহনহে কৰিছে ৰাইট ভেৰি এংগ্ৰি খঙৰ কথা অহা নাই ইয়াতে ৰাইট ইয়াতে ভাওজুৰি দুখ দেখুওৱা কথা আহিছে সো খঙৰ কথা নাহে ভেৰি এংগ্ৰি নহব সো আনসাৰ উইল বি this one insincere tears right so মনত ৰাখিব crocodile tears বুলি যেতিয়া কোৱা হয় তাৰ মানে হৈছে insincere tears or feigning sadness এনেকেও ক'ব পাৰে হা কেতিয়াবা এক্সামত বেলেগকে লিখি দিব পাৰে অপচনটো মনত ৰাখিব feign কৰা বুলি ক'ব পাৰে feigning sadness এনেকে দিব পাৰে লিখি থৈ দিও feign কৰা মানে বুজি পাইছে নে feign মানে আপোনালোকৰ এইটো হে এটা যে কিবা গান ওলাইছে ফিন ফিন কৰি থাকে হেতু নহয় আকৌ আপোনালোকৰ আৰু গোটেই বস্তুবিলাক মই আজিকালি জেনজি পাৰ্সপেক্টিভৰ পৰা পঢ়াব লগা হৈছে সব ষ্টুডেন্টছ বিলাক জেনজি নহয় আজিকালি feign বুলি ক'লে আকৌ ফিন বুলি ভাবিব গান গাব ধৰিব তাৰ পিছত this is feigning feign feign বুলি উচ্চাৰণ কৰে তাৰ মানে কি ভাওজুৰা to pretend ঠিক আছে pretending to be sad তাৰ মানে okay clear so এনেকেও দিব পাৰে এক্সামত so এইকেইটা মনত ৰাখিব all right next one let's see spill the beans এইকেইটা আজি যোনকেইটা কৰাই আছো ষ্টুডেন্টস এইকেইটা অলপমান common level or egita hoy ha idioms keta these are the ones which are very commonly seen across all the state level exams yar agor duta class ekita koraisu olop moi advanced level or question keta korai thoi disu ঠিক আছে অলপ advanced level or olop difficult level to higher bidhor question keta previous duta class dot idioms and phrases part 1 part 2 মই korai thoi disu ঠিক আছে so হেখিনি বস্তু সাইড হৈ দিব
অলপ যদি এডভান্স ডিফিকাল্টি লেভেলৰ কোৱেশ্চন সুধে তাৰ পৰা আহি যাব পাৰে আৰু আজি যোনকেইটা কৰাই আছো এইকেইটা most common level of questions যোনকেইটা across all exams অলপ difficult level high কৰক অলপ difficulty low কৰক examৰ across all exams ADRE DME TET Assam Police right এই গোটেইবোৰ পৰীক্ষাৰ এইবিলাক questions দেখা পোৱা গৈছে আগতো ঠিক আছে সো এইকেইটা আজি যোনকেইটা কৰাইছো এইকেইটা PYQs হিচাপে মনত ৰাখক আপোনালোকে যে এইবিলাক previous yearsত আহি গৈছে এই questionsবোৰ okay Sir, you are not Gen Z, Midline Huri আছে মই Gen Z আৰু millennialৰ একদম মানে বাউন্ডাৰীত আছো মানে মই কিন্তু মোৰ নিজৰ লাইফষ্টাইল চয়েসেস বিলাক মই যি দেখিলো it leans more towards millennials I guess a bit more toward not more towards a little bit more towards millennials rather than Gen Z মই যি দেখিছো আৰু Gen Z বুলি ক'লে মই এটা বস্তু নোটিস কৰিলো Gen Z বুলি কয়হে ঠিকে পিছে 90s ত যিকেইটা মানুহ জন্ম হৈছে মই দেখিলো 90 দশকটোত যোনকেইজন মানুহ জন্ম হৈছে আৰু 2000s ত যোনকেইজন জন্ম হৈছে অলপ ডিফাৰেন্স দেখিছো কিন্তু মই এটো মোৰ পাৰ্সোনাল এক্সপেৰিয়েন্সৰ পৰা নহব পাৰে জাস্ট মই যিমান দেখিলো মানে 90s ত যোনবোৰ মানুহ জন্ম হৈছে হিয়তৰ চিন্তাধাৰাবোৰ অলপমান মই যি দেখিছো লেট 80s ত জন্ম হোৱা মানুহবিলাকৰ লগত বেছি মিলে মানে মিলেনিয়ালছৰ লগত বেছি মিলে ভালকে তাৰ মানে আৰু এপিনে 2000s ৰ পিছত যোনবোৰ জন্ম হল মানে আই থিংক ডিফাৰেন্স টু এটো কথাৰ পৰা আহিল যে 2000s ৰ পিছত যোনবোৰ জন্ম হৈছে বাই দ্য টাইম দে wer like 4 or 5 years মানে তেতিয়ালৈকে অলপমান মানে স্মাৰ্টনেস তো আহিব ধৰে ন লৰাছলি 4-5 বছৰ বয়সত মোবাইলটো দিলে মোবাইলটো পিটিকি কিবা এটা খুচুৰিব শিকি যায় হেনেকুৱা টাইপ নিজে খুচুৰিব পৰা হয় বস্তুবোৰ সো আই থিংক 2000s ৰ যোনবোৰ জন্ম হল around 2004 2005 মানত অহালৈকে they were already 4 to 5 years old and হিয়তে হেতু এজৰ পৰা মানে ধুনিয়াকে কম্পিউটাৰে কক মোবাইলছে কক ৰাইট এইবোৰ বস্তু পাই গৈছে মানে একদম ইনিশিয়াল ষ্টেজত হলেও ইন্টাৰনেটটো নিজৰ ইনিশিয়াল ষ্টেজত আছিল তেতিয়া আই থিংক mobile cell phone technology was also in its initial stage here in India but তেওঁলোকে পাই গল হোৰ পৰাই but 90s ত ইভেন ধৰি লওক 95 ত যদি কোনবা জন্ম হৈছে they had to be around I think around 10-11 years old by the time they got to click a cell phone right দেউতাকৰ বা মাকৰ cell phone এটা হাতত পাইছে বা ইন্টাৰনেটে পাইছে হেনেকুৱা ফেসিলিটিজ বিলাক আই থিংক তেতিয়ালৈকে ইহত অলপ এজ টু বাঢ়ি গৈছিলে সো আই থিংক সামৱেৰ হে ডিফাৰেন্সটো সাগে এতিয়াও শো হয় সাগে হোৰ পৰাই যোনটো এটা স্লাইট ডিফাৰেন্স এটা থাকিলে এই দুটা 90s আৰু 2000s ৰ মাজৰ ডেকেড দুটাৰ লৰাছলি বিলাকৰ মাজত আৰু আজিকালিতো কবই নালাগে আজিকালিতো জন্ম হোৱাৰ দিনাখনে পোষ্ট এটা আহি যাব সোশ্যাল মিডিয়াত যে এই ব্যক্তিজন আজি জন্ম হৈছে নহয় জানো তো আজিকালি জন্ম হোৱাৰ পৰাই সোশ্যাল মিডিয়াত আহিয়ে যায় লাগে বাচ্চাটো গম পাও কে নাপাও কি সোশ্যাল মিডিয়াত অলৰেডি ফেমাস কিন্তু spill the beans means what spill the beans মানে হৈছে যেতিয়া কিবা এটা ৰহস্য বা কিবা এটা কথা যোনটো আপোনাক ৰহস্য হিচাপে ৰাখিব দিছিল আৰু আপুনিটো ৰাখিব পৰা নাই ৰহস্য হিচাপে আপুনি কৈ পেলালে বা কথাটো জনাই দিলে কাৰোবাক যোনটো আপুনি জনাব আপোনাক মানা কৰা আছিল সো এটো বেসিক্যালি কোৰ পৰা আহিলে আপোনাৰ ধৰি লওক পাউচ এটা আছে আপোনাৰ তাত এনেকে ঠিক আছে ব্যাগ এটা আছে আৰু ব্যাগটোত আপুনি বস্তু লৈ ফুৰি আছে হা এনেকে হাতত কিবা এটা সৰু মোনা এটা লোৱাৰ দৰে আৰু ইয়াৰ ভিতৰত কি আছে মই এতিয়ালৈকে গম নাপাওঁ কাৰণ ইয়াতে আপুনি ধৰি লওক এটো গাঠি মাৰি থৈ দিছে ঠিক আছে ৰছেল গাঠি মাৰি থৈছে মই গম নাপাওঁ ইয়াতে কি আছে বাট যদি আপোনাৰ হাতৰ পৰা পৰি যায় গোটেই ব্যাগটো ঠিক আছে আপোনাৰ হাতৰ পৰা যদি পৰি যায় আৰু পৰি যোৱাৰ পিছত ইয়াৰ ভিতৰত যি আছে গোটেই বস্তুখিনি যদি উলাই পৰে তেতিয়া তুমি গম পাই জানো ভিতৰত কি আছিল তাৰ মানে সো ব্যাগটোৰ ভিতৰত যদি বিনছ আছিল বিনছ আমি খাও যে বিনছ উলাই পৰে যদি তেতিয়া মই গম পালো ও আচ্ছা তেওঁ মুনাটো তাৰ মানে বিনছ লৈ ঘুৰি ফুৰি আছিল ৰাইট সো देयरफॉर আপোনাৰ যোনটো কথা মই গম পোৱা নাছিলো হেতু হাতৰ পৰা আপোনাৰ পৰি যোৱাৰ লগে লগে মই গম পাই গলো স্পিল মানে কি বিওপি যোৱা বা হাতৰ পৰা চিটিকি যোৱা কিবা এটা বস্তু সো মই গম পাই গলো আপোনাৰ ব্যাগটোত কি আছিল সো মই নজনা বস্তু এটা গম পাই গলো ৰাইট এটা যোনটো বস্তু আপোনাৰ সিক্ৰেট হৈ আছিল হেতু মই এতিয়া গম পাই গলো সো টু স্পিল দ্য বিনছ মিন্স দ্যাট টু ডিসক্লোজ আ সিক্ৰেট তাৰ মানে কিবা এটা সিক্ৰেট এটা আছিল হেতু গম পাই যোৱা গল এতিয়া বা আপুনি আপোনাৰ লগত আছিল কথাটো আপুনি কাকো কোৱা নাছিল এতিয়ালৈকে বাট আপুনি লাষ্টত কৈ পেলালে আৰু এতিয়া সবে গম পাই গল ইউ spill the beans clear understood এটা প্ৰ্যাকটিস কৰিছো ষ্টুডেন্টস আপোনাক সকলোকে এই idioms and phrases বোৰ মই পঢ়াই দি আছো সলভ কৰাই দি আছো লগতে কোনটো ইডিয়ামৰ অৰিজিনটো কৰ পৰা আহিছে ইডিয়ামটোৰ মিনিংটো কি হে গুটেখিনি বুজাই দি গৈ আছো আপোনালোকক এটা মই
এক্সাৰসাইজ এটা কৈছো প্ৰত্যেকজন ষ্টুডেণ্টকে এভৰি ষ্টুডেণ্ট যদি আপুনি এজন সিৰিয়াছ কেণ্ডিডেট হয় ভালকৈ প্ৰিপেয়াৰ কৰি আছে এক্সাম এটাৰ কাৰণে এটা মই আপোনালোকক প্ৰেক্টিছ কৰিছো যোনটো বস্তু আপোনালোকে নকৰালৈকে এই ইডিয়মছ এণ্ড ফ্ৰেজেছবোৰ এক্সামত গৈ পেলাই আপোনালোকৰ কাৰণে ইজি হ'ব বুলি আপোনালোকে ভাবি ল'ব নোৱাৰে কিন্তু এই কামটো কৰিলে আপোনালোকৰ কাৰণে ডেফিনেটলি ইজি হৈ যাব ইডিয়মছ এণ্ড ফ্ৰেজৰ টপিকটো সেই প্ৰেক্টিছটো হ'ল যে যেতিয়া আপুনি এটা ইডিয়ম বা ফ্ৰেজ এটা শিকিলে ন সেন্টেন্স এটাত কেনেকৈ ইউজ কৰিব লাগে সেই বস্তুটো শিকক বুজি পাইছে বাক্য এটাত কেনেকৈ এই খাৰ কথা ইনকৰ্পোৰেট কৰিব পাৰি বা বাক্য এখাৰত কেনেকৈ এই কথাটো ঢালি পেলাই বাক্যটো গঠন কৰিব পাৰি হেতু প্ৰেক্টিছ কৰক এক্সাম্পল দিছো a snake in the grass এটোৰ মিনিংটো কি হ'ব a snake in the grass what does it mean তাৰ মানে ভাবক ঘাহ বুনৰ মাজত সাপ এডাল হেনেকে ক'ব ট্ৰাই কৰিছে বাট লিটাৰেল মিনিংত তো আমি কেতিয়াও নকওঁ ইডিয়মছ বোৰ হেতু আমি প্ৰথমতে শিকিছো সো what is it a snake in the grass মানে কি তাৰ মানে ভাবি লওক আপুনি খালি ভৰি ধুনিয়াকৈ কৰবাত ঘাহ বুন অলপমান পাইছে তাতে খুসকাৰি আছে তাৰ মানে আপুনি পুৰা ৰিলেক্সড আপুনি পুৰা এটো এজিউম কৰি গৈছে যে এইখিনি জায়গা পুৰা সেফ হৈ আছে ইয়াতে একো ভয় খাবলগীয়া নাই ইয়াতে একো প্ৰবলেম নাই মই ধুনিয়াকৈ এতে খুসকাৰিব পাৰিম খালি ভৰি গলেও তাৰ ভিতৰতে কিন্তু ঘাহৰ মাজতে এডাল সাপ লুকাই আছে তাৰ মানে আপুনি যোনটো জায়গা খুব সেফ বুলি অনুমান কৰি আগবাঢ়ি গৈছিলে তাত কিবা এটা বিপদ এটা লুকাই আছিল বুজি পাইছে সো এই বস্তুটো আপুনি এটা মানুহৰ ক্ষেত্ৰত ভাবি চাওক ঠিক আছে আপুনি খুব ভাল বুলি ভাবি এজন মানুহৰ লগত চলি আছিল পিছত গম পালে এদিন যে এই মানুহজনে আপোনাক বেয়াকে ঠগালে বা এই মানুহজনে আপোনাৰ খুব বেয়া হোৱাটো বিচাৰি আছিল পিছত গম পাইছে কিন্তু আগতিয়াকে আপুনি গম পোৱা নাছিল আগতিয়াকে গম পালে তো হেতু স্নেক ইন দা গ্ৰাছ কবলৈ দৰকাৰে নাই আপুনি ষ্টাৰ্টিংতে কৈ দিব যে দ্যাট ইজ আ ব্যাড পারসন ৰাইট আপুনি আৰম্ভণিতে কৈ দিব যে দ্যাট ইজ আ ব্যাড পারসন যদি আপুনি আগৰ পৰাই জানে মানুহজনক বেয়া বুলি ঠিক আছে কিন্তু আপুনি গম পোৱা নাছিল আপুনি পিছত অভিজ্ঞতাৰ পৰা গম পালে যে ও মানুহজন এনেকুৱা ঘাহত লুকাই থকা সাপৰ দৰে ৰাইট তাৰ মানে that person is a snake in the grass so this is not about unforeseen danger নেদেখা বিপদটো যেতিয়ালৈকে আপুনি গম পোৱা নাই হেতু বিপদ হয় বুলি তো আপোনাৰ কাৰণে হেতু বিপদ নহয় ৰাইট আনফোৰসিন মানে কি যোনটো বিপদ আগতিয়াকৈ দেখা পোৱা যোৱা নাই বা গম পোৱা যোৱা নাই এটো পিছত বিপদজনক হ'ব পাৰে বুলি যদি বিপদটো দেখাই নাই আনফোৰসিনেই হয় তেনে হলে নজনালৈকে তো আপোনাৰ কাৰণে ডেঞ্জাৰ বুলি আপুনি কনসিডাৰো কৰা নাই ঠিক আছে সো হেতু কথা ইয়াতে নাহে ইয়াতে কথাটো হৈছে এনেকুৱা এজন মানুহৰ কথা কৈছো যোনে বিট্ৰে কৰি দিব পাৰে আপোনাক বা আপোনাক বিট্ৰে কৰিছে ট্ৰেচাৰি কৰা বুলি কয় ন ট্ৰেচাৰি বুলি কয় when you are betrayed backstabbing কৰা বুলি যে কয় হে কাটাপ্পাই যে বাহুবলী হানি আছিল পিছপিনৰ পৰা সিনটো মনত কৰকচোন কি আছিল হেতু ইটস আ কাইন্ড অফ ট্ৰেচাৰি ৰাইট তেওঁৰ ৰিজন যিয়ে হওক ইট ওয়াজ ট্ৰেচাৰি বিট্ৰে কৰি দিলে মানুহজনক ঠগাই দিলে লাইফ লং ট্ৰাষ্টটো ভাঙি দিলে সো হেতু ট্ৰেচাৰি বুলি কোৱা হয় তেনেকা মানুহ ট্ৰেচাৰাছ বুলি কোৱা হয় স্পেলিংটো ভালকে চাই থব কাৰণ যেহেতুকে ইয়াতে ডাবল ভাৱেলছ একেলগে আছে ঠিক আছে সো ট্ৰেচাৰাছ পারসন আমি স্নেক ইন দা গ্ৰাছ বুলি কওঁ অলৰাইট কাহিনী এটা আপুনি সিনেমা এখন চাই থাকাটো ইমাজিন কৰক সিনেমা এখন চাই থাকোতে আপুনি গম পাব পাৰে হে বাহুবলী কাটাপ্পাৰ ষ্টৰীটো মনত কৰকচোন আপুনি সিনেমাখন এজন অডিয়েন্স চাই থাকোতে আপুনি জানে যে এইজন যদি বাহুবলী হয় এই বলা মানুহজন এইজন কাটাপ্পা হয় এখেতক বিট্ৰে কৰিবলৈ গৈ আছে অলপ পিছত এখেতক বিট্ৰে কৰিব আপুনি গম পাইছে এজ এন অডিয়েন্স আপুনি সিনেমাখন আপোনাক যেনেকৈ দেখুৱা হৈছে আপুনি গম পাইছে বাট ক্যাৰেক্টাৰটো পাৰ্সপেক্টিভৰ পৰা ভাবি চাওক এই ক্যাৰেক্টাৰটো এতিয়ালৈকে গম নাপায় যে এইজনে এক বিট্ৰে কৰিব বুজি পাইছে সো this person আপুনি ক'ব পাৰে যে this person is a snake in the grass বাহুবলীয়ে কিন্তু ক'ব পৰা নাছিল যেতিয়ালৈকে পিঠিৰ পৰা এনেকৈ তলুৱাৰখন সোমাই পেলাই তেওঁ ঘুৰি চোৱাৰ পিছত দেখা নাছিল যেতিয়ালৈকে এজন যে কাটাপ্পাই হানিলে বুলি তেওঁ তেতিয়ালৈকে গম পোৱা নাছিল যে কাটাপ্পা এজন ট্ৰেচাৰি কৰিব পৰা মানুহ হ'ব পাৰে বুলি আপুনি কিন্তু গম পাই আছিল যে ও এই মানুহজনে এক বিট্ৰে কৰিবলৈ গৈ আছে ৰাইট সো ইউ নিউ দ্যাট this person is a snake in the grass এতিয়া বুজি পাইছে সো snake in the grass means treacherous person আৰু unforeseen danger to হেকাৰণে আনসাৰটো নহব ইয়াতে ক্লিয়াৰ নাও মই যোনটো কলো যে আপোনালোকে সেন্টেন্সত ইউজ কৰিবলৈ শিকিব লাগিব বা সেন্টেন্সত ইউজ কৰাটো প্ৰেক্টিস কৰিব লাগিব এই বস্তুটো মাইন্ডত ৰাখিব অলপ আগতে এইটো চাই লওক তেতিয়ালৈকে ইন দা মিন টাইম মই কৈ দিছো কথাটো শুনি থৈ দিয়ক যে যেনেকৈ মই কলো স্পিল দা বিনছ অলপ আগতে আমি এটা ইডিয়ম চালো স্পিল দা বিনছ এটা বাক্যত কেনেকৈ ইউজ কৰিব সে ফৰ এক্সাম্পল আপুনি এটা এজন মানুহৰ কথা ক'ব বিচাৰিছে যাক আপুনি যেতিয়া কথা কিবা এটা কয় তেওঁ সদায় গৈ পেলাই হেতু কথা বেলেগৰ আগত কৈ দিয়ে যোনটো আপুনি সাগে তেওঁ কয়ও যে মই তোৰ লগতহে পাতিছো তোক কৈছো তই সবকে ক'ব দৰকাৰ নাই তো বেলেগক যদি ক'ব থাকিলে মই গৈ কলো হয় মই সাগে হিয়তৰ লগত ক'বলৈ কমফৰ্টেবল নাই তোৰ আগত কৈছো তই গৈ সবকে নকবি কিন্তু সেই মানুহজনে সদায় গৈ পেলাই সবৰে আগত আপুনি কোৱা কথাখিনি ডিসকাস কৰি দিয়ে সো আপুনি তেতিয়া ক'ব পাৰে যে I have stopped sharing
what I feel with this person because he or she always spills the beans. এটা বাক্যত ব্যৱহাৰ কৰা হ'ল তাৰ মানে কথা যে এই মানুহজনৰ লগত মই আজিকালি কথা শ্বেয়াৰ কৰাটো কমাই দিছো কাৰণ তেওঁ মই যি কওঁ সেইটো চবৰে আগত গৈ পেলাই ঢুলটো পিটি দিয়ে ৰাইট সো আপুনি সেন্টেন্স এটা ইউজ কৰিলে সেইটো কথা যে I have stopped sharing what I feel with this person because he always spills the beans. বুজি পালে বাক্যত ব্যৱহাৰ কৰিবলৈ শিকক যেতিয়া বাক্যত ব্যৱহাৰ কৰিবলৈ নিজকে বাধ্য কৰিব অলপমান তেতিয়া আপুনি গম পাব যে আপুনি এটো মিনিংটো জানিব লগা হ'ব আৰু কোনটো পৰিস্থিতিত ইয়াক ব্যৱহাৰ কৰিব পৰা যায় হেতু আপোনাৰ এটা ভাল আইডিয়া এটা আহি যাব আৰু তেতিয়া আপুনি আৰু এটো বস্তু পাহৰি না যায় বুজি পাইছে কাৰণ আপোনাৰ ব্ৰেইনটোৰ এটা এংকাৰ কৰিবলৈ বস্তুটো বান খুৱাবলৈ কিবা এটা ৰিজন এটা পাই গল যে এটো বস্তু মই বাক্যত ইউজ কৰিব লগা হ'ব পাৰে এটো বস্তু মই লাইফৰ ডে টু ডে লাইফৰ কিবা এটা পৰিস্থিতি বৰ্ণনা কৰিবলৈ এটো ব্যৱহাৰ কৰিব লগা হ'ব পাৰে সো ব্ৰেইনটোৱে দেখিব যে এটো বস্তু কিবা কাম আছে সো সেই কাৰণে হিতাক মনত ৰাখি থব কিন্তু আপুনি যদি এনে পঢ়ি গৈ থাকে এইবোৰ এটা পইণ্টত আপোনাৰ ব্ৰেইনটো হেব কি কৰি আছো মই এটো কোড ইউজ কৰিম নো লাইফত এটো কেতিয়াও কামত নাহে যে বাদ দে ডিলিট কৰ আপোনাৰ ব্ৰেইনটো ডিলিট কৰি গৈ থাকিব ক্লিয়াৰ সো বাই দ্য টাইম এক্সাম কামছ আপোনাৰ এইবিলাক একো মনত নাথাকিব বুজি পাইছে সো দ্য বেষ্ট থিং টু ডু ইজ whatever you learn কিবা শব্দ শিকিছে কিবা ফ্ৰেজেল ভাৰ্বে শিকিছে ওৱান ৱৰ্ড সাবস্টিটিউশনে কিবা এটা শিকিছে idioms and phrases শিকিছে সেন্টেন্সত ইউজ কৰিব ট্ৰাই কৰক শব্দবোৰ idiomsবোৰ phrasesবোৰ ক্লিয়াৰ to take to one's heels তাৰ মানে কি এটো মিনিংটো বেলেগ একো নহয় এটো মিনিংটো হৈছে দৌৰা পলুৱা ঠিক আছে পলাই যোৱা মনত ৰাখক পলাই যোৱাটো আমি যে কওঁ অসমীয়াত পলাই গলে সুৰটো পলালে পুলিচৰ সাইৰেন শুনি পেলে তাৰ মানে the thief took to his heels once he heard the police vehicles approach এনেকৈ লিখিব পাৰে ক্লিয়াৰ took to his heels মানে কি ran away পলাই গল সো আনসাৰটো কি হ'ব to run away ক্লিয়াৰ to take to one's heels means to run away ইয়াতে যে once বুলি লিখিছো তাৰ মানে এই once মানে এটো জেনাৰেলকে লিখা আছে সাধাৰণ ভাবে once বুলি ইয়াতে যাৰ কথা লিখিব বিচাৰে আপুনি the thief বুলি যদি লিখে the thief took to take বুলি নিলিখি ইয়াতে past tense লিখিম took to his heels লিখিবলৈ onceৰ জায়গাত his লিখিম ছোৱালী মানুহৰ কথা কৈছো she took to her heels বুলি লিখিব লাগিব ঠিক আছে ভৰিত যে জোতাজোৰ কথা কোৱা নাই হিলস স্যান্ডেলৰ কথা কোৱা নাই ফ্ৰেজ আকাৰে লিখিছো মানে পলাই গল বুজি পালে ক্লিয়াৰ নেক্সট assault মানে কি স্টুডেন্টস ইয়াৰ যে এটো অপচন দিছে যে assault শব্দটোৰ অৰ্থটো কি assault মানে হৈছে আক্ৰমণ কৰা ঠিক আছে assault কৰা মানে attack কৰা ওকে backstairs influence what does this mean backstairs influence backstairs মানে কি এটা বিল্ডিংৰ এটা কমপ্লেক্সৰ এন্ট্ৰেন্স এটা থাকে ৰাইট এন্ট্ৰেন্স এটা থাকিব আৰু এন্ট্ৰেন্সটোৰ বাহিৰে এটা পিছপিনৰ এখন দুৱাৰ থাকিব যোনপিনে আসলতে অহা যোৱা নকৰে মানুহে হেপিনে জাস্ট মেবি বিল্ডিংটোৰ যোনকেজন ওনাৰ বা বিল্ডিংটোৰ যোনকেজন কৰ্মচাৰী আছে তেওঁলোকে কেতিয়াবা অহা যোৱা কৰিব পাৰে এনে ৰেগুলাৰ পাব্লিকে অহা যোৱা কৰিলে মেইন এন্ট্ৰেন্সটো দি অহা যোৱা কৰিব ৰাইট বাকি সবৰে কাৰণে তাৰ মানে মেইন এন্ট্ৰেন্সটো বা সকলো মানুহৰ কাৰণে ফ্ৰন্ট এন্ট্ৰেন্সটো হে দিয়া আছে backstairs যোনটো বা ব্যাক ডোৰ যোনটো হেখিনি বিল্ডিংটোৰ যিখিনি ভিতৰত কাম কৰা মানুহখিনি তেওঁলোকে হে হেতু মেইনলি ইউজ কৰে সো ইয়াতে backstairs বুলি কৈছে পিছফালৰ দুৱাৰটা মানে বা পিছফালে দি অহা যোৱা কৰা বাটটো backstairs influence মানে প্ৰভাৱ ঠিক আছে প্ৰভাৱ পেলোৱাটোক আমি ইনফ্লুয়েন্স কৰা বুলি কওঁ ঠিক আছে আপুনি ভাবি চাওক আমি যে লৰা ছোৱালীক যে কোৱা হয় আপোনালোককো কৈছিলে আপোনালোক যেতিয়া স্কুলত আছিল যে বেয়া সংগ নলবা ৰাইট বেয়া লৰা ছোৱালীৰ সংগ ললে কি হ'ব হিয়ৰৰ প্ৰভাৱ পৰিব আপুনিও বেয়াৰ দিশে যাব তেতিয়া সো তেওঁলোকৰ প্ৰভাৱ পৰাটো কি তেওঁলোকে ইনফ্লুয়েন্স পৰিব আপোনাৰ ওপৰত ৰাইট when you are with the wrong kind of people they influence you in the wrong way and when you are with the good kind of people they influence you in a good way right so influencer meaning to hol itu backstairs মানে কি হল বুজি পালো একেলগে লিখিছে backstairs influence এতিয়া meaning to কি হ'ব তাৰ মানে আপুনি বস্তুটো metaphorically ভাবি চাওক সকলো মানুহ আগফালৰ দুৱাৰখনে দি অহা যোৱা কৰি আছে বিল্ডিং এটাত আপুনি কিন্তু স্পেশালি পিছফালে দি সোমাবলৈ চান্স পাইছে বুজি পাইছে বিল্ডিংটোত ব্যাক এন্ট্ৰেন্স দি সোমাব চান্স পাইছে তাৰ মানে আগফালে যেতে সব মানুহ একেলগে সোমাবলৈ ট্ৰাই কৰি আছে তাতে সাকে ভিৰ লাগিছে আৰু তাতে মানুহবিলাকে লাইন পাতিব লগিয়া হৈছে হাৰি পাতি এজনকৈ আহিব লগিয়া হৈছে আপুনি কিন্তু লাহেকৈ কাৰবাৰ কোনবা চিনাকি আছে আপোনাৰ বিল্ডিংটোত কৰ্মচাৰী কোনবা এজন ৰাইট আপুনি তাক লাহে কৈছে ঐ মোক এনেকে পিছফালৰ এন্ট্ৰেন্স দি লৈ যান আপুটোকে লাইনত ৰখি নাথাকো মই আপোনাক তেনেকে সোমাই দিলে বিল্ডিংটোত আপোনাৰ লাইনত ৰখি থাকিব লগিয়া টাইমখিনি বাছি গল
কিন্তু হেতুটো আপোনাৰ কাৰণেহে ভাল হ'ল বাকি সবৰ কাৰণেটো আনফেয়াৰ হৈ গ'ল কথাটো অন্যায় হৈ গ'ল তেওঁলোকৰ লগত তেওঁলোকে কি এনেকুৱা মহাপাপটো কৰিছিল যে তেওঁলোকে লাইনত ৰখিবলগীয়া হ'ল আপুনি কি এনেকুৱা ধোৱা তুলসীৰ পাতটো যে আপুনি গুটে আৰামছে লাইনটো স্কিপ কৰি গুচি যাব পাৰিলে ৰাইট সো কথাটো হ'ল যে এইটো এটা এনেকুৱা এটা ইনফ্লুৱেন্স ইউজ কৰিলে আপুনি যে মোৰ কোনোবা এজন চিনাকি আছে মই তাক কৈ দিলে মোৰ কামটো ইজিলি হৈ যাব ৰাইট পৰীক্ষা এটা ভাবি চাওক পৰীক্ষা এটা পাতিছে বোলে কোনোবাই পৰীক্ষাটোত সবে এপিয়াৰ কৰিছে আৰু মেৰিট বেচিছত লিষ্টত নাম ওলাব লাগে ৰাইট কোনোবা এজন আছে যোনে গৈ পেলাই কোনোবা এজন পৰীক্ষাৰ বৰ্ডৰ মানুহ এজনক চিনি পায় কাৰণে তেওঁ গৈ পেলাই কৈছে যে আপুনি মোক লিষ্টত নামটো মোৰ ভৰাই দিয়ক মই আপোনাক কিবা এটা দিম ৰাইট সো এটো কি হ'ব যদি মানি যায় হে মানুহজনে তেনেহলে এই মানুহজনৰ নামটো এনে লিষ্টত আহি যাব লাগে তেওঁ পৰীক্ষা ভালে হওক বেয়াই হওক তেতিয়া হে মানুহজনৰ কাৰণে খুব ভাল হ'ল তেওঁ পুতুককে এক্সামৰ কাৰণে বেছি কষ্ট নকৰাকৈ নপঢ়াকৈ তেওঁ পাই গ'ল চাকৰিটো কিন্তু বাকি যিমান ষ্টুডেন্টছ আছিল তেওঁলোকৰ লগতো অন্যায় হৈ গ'ল তেওঁলোকেতো কষ্ট কৰি পঢ়ি আছিল সো এই মানুহজনে কি কৰিলে ব্যাকষ্টাৰ্স ইনফ্লুৱেন্স ইউজ কৰিলে তেওঁৰ কোনোবা এজন চিনাকি আছে বা তেওঁৰ ইনফ্লুৱেন্স আছে তেওঁৰ পাৱাৰ আছে কোনোবা মিনিষ্টাৰৰ চিনাকি কিবা কিবি এটসেট্ৰা এটসেট্ৰা হেতু বস্তু ব্যাকষ্টাৰ্স ইনফ্লুৱেন্স বুলি কয় এণ্ড দ্যাট ইজ বেসিক্যালি হেতু সিক্ৰেটিভলি কৰিব লাগিব why because হেতু মুকলিকৈ কৰিলে মানুহে হুলস্থুল কৰিব এণ্ড ইট ইজ আনফেয়াৰ বাকি মানুহখিনিৰ লগত আনফেয়াৰ হৈ যায় right so that is the answer clear give the cold shoulder what does this mean Nikhil trust me when exams come closer you will see my explanations get shorter and shorter বুজি পাইছে এই সেশনটো এই vocabulary builder series বুলি যে বেলেগ এইটো এটা series কৰি লৈছো ইয়াতে মই এক্সপ্লেনেশন কেটা অলপ মডাৰেটলি লং ৰাখিছো এই জানি শুনি ৰিজন বিং কাৰণ এইটো পিৰিয়ডত যদি ধাপ ধুপ কৰাই গৈ থাকো ন হেজাৰ বস্তু কাৰো একো মাইন্ডত নুহুমাব বুজি পাইছে এক্সামৰ আগত পঢ়ামে এক্সামৰ পিৰিয়ডৰ আগে এক্সামটো ধৰি লওক 1 মাহ 2 মাহ আগত যেতিয়া এক্সাম আহি পাইছে বুলে 1 মাহ 2 মাহ আছে তেতিয়াও ক্লাছ কৰাই থাকিম তেতিয়া যেতিয়া ক্লাছ কৰাম তেতিয়াতো ঢেৰ বস্তু কৰোৱা যাব ন ব্যাক টু ব্যাক এমসিকিউজ ডেইলি বেসিছত একটা ক্লাছত তেতিয়া দেখিব মই 50টাকে কোৱেশ্চন কৰোৱাই থাকিম বুজি পাইছে আৰু তেতিয়া মানে এক্সপ্লেনেশন শৰ্ট থাকিব একদম ব্রিফ এক লাইন এক্সপ্লেনেশন কিন্তু তেনেকে তেতিয়া কৰোৱাটো ভাল কাৰণ তেতিয়া প্ৰেক্টিস ৰিভিজন প্ৰেক্টিস হ'ব এতিয়া যদি কৰাই থাকো হেনেকৈ আপোনালোকৰ একো মনত নাথাকিব বাই দা টাইম এক্সাম কামছ মই আপোনালোক গ্যাৰান্টি দিছো একো মনত নাথাকে এহুপা বস্তু সোৱাহে হ'ব মনত একো নাথাকিব এতিয়া এক্সপ্লেনেশনটো মই অলপ ডেফটত গৈ বুজাই দিছো বস্তুবোৰ যাতে আপোনালোকৰ বস্তুবোৰ একদম ভালকৈ ব্ৰেইনত সেট হৈ যায় তেতিয়া আপুনি দেখিব বাই দা টাইম এক্সাম কামছ এৰাউণ্ড এক্সামলৈকে যেতিয়া 2 মাহ 1 মাহ 2 মাহ থাকি যাব এইবিলাক বস্তু আপোনালোকৰ দেখিব প্ৰেক্টিস কৰাওতে আপোনালোকৰ একদম ব্ৰেইনত 20 ফুট ইথোৱাৰ নিচিনা হৈ গৈছে একদম ভালকৈ মনত থাকি যাব আন্ডাৰষ্টেণ্ড সো ট্ৰাষ্ট দ্য প্ৰসেস বেলেগ একো নাই give the cold shoulder means what give the cold shoulder এটো এটা অৰিজিন আছে কৰ পৰা আহিছে এটো বস্তু ওয়েস্টাৰ্ণ কান্ট্ৰিজবোৰত আপোনাৰ কিছুমান ইভেন্টস পাতে ন কিছুমান সেলিব্ৰেশনস কিছুমান অকেশনস থাকে যোনবোৰ আমাৰ ইয়াত তেনেকৈ পতা নহয় one of those examples would be say for example thanksgiving পাতে thanksgiving বুলি এটা তেওঁলোকে অকেশন এটা সেলিব্ৰেট কৰে যত ঘৰত আলহী আহে খাবলৈ বহে ডাইনিং টেবুলত সবে একেলগে এতিয়া আপুনি তাতে ষ্টৰী এটা আছে যে কেতিয়াবা এনেকুৱা হয় আলহী আহিলে আৰু যোনে হোস্ট কৰি আছে তেওঁলোকৰ প্ল্যানটো আছিল যে 8টা বজাত আলহী আহিব আমি এৰাউণ্ড 9 pm ডিনাৰ কৰিবলৈ বহিম 10টা মান বজালৈকে হৈ যাব 10:30 মানলৈকে তেওঁলোকে যাব সাগে ফৰ এক্সাম্পল 10:30 বাজি গল 11টা বাজি গল 11:30 বাজি গল মানুহ কেজনে লাহে লাহে খাই আছে আলহী কেজনে আৰু উঠা নামেই লোৱা নাই তেতিয়া হোস্ট কেজনৰ প্ৰবলেম হ'ব যে নেক্সট দিনাখন কাম আছে সাগে ৰাতি দেৰি হলে আমাৰো দিগদাৰ হ'ব এতিয়া এওঁলোকটো আলহী হয় আলহী কেনেকে ক দেৰি হৈছে আপোনালোক যাওক বুলি হেনেকৈ ক'ব নোৱাৰি সো কি সিস্টেমত এতিয়া বুজোৱা যায় আলহী কেজনক যে দেৰি হৈছে আপোনালোক লাহেকৈ উঠা ভাল হ'ব আৰু সো তেতিয়া কি কৰিছিলে আলহীকটো জেনাৰেলি সদায় বেস্ট খানাখিনি দিয়া হয় ন মাংস বনাইছে যদি মাংসৰ একদম ভাল পিস কেটা গৰমে থাকুতে ভালকৈ একদম আলহীক সাৰ্ভ কৰা যাব নিজে লাগে অলপ ঠাণ্ডা হোৱাটোকে খাম কিন্তু আলহীক পুৰা বেস্ট গৰম একদম ভাল পিস কেটা থকা মাংসখিনি দিম আলহীক যদি এটো বুজাবলগীয়া হয় যে দেৰি হৈছে আপোনালোক উঠিব হৈছে মুখেদি ক'ব পৰা নাই হেতু কথা কিন্তু কথাটো বুজাবও হৈছে যে আপোনালোক উঠিব হল তেতিয়া কি কৰিছিলে
তেতিয়া এই বস্তুটো কৰিছিলে যে বেষ্ট মাংসৰ পিচটো নিদি পেলাই শোল্ডাৰ পিচটো কাটি পেলাই দিছিলে হোৱাট এভাৰ মিট দে ৱেৰ হেভিং তাৰে শোল্ডাৰ পিচটো দিছিলে আৰু ঠাণ্ডা হৈ যোৱা কৈ দিছিলে পিচটো কোল্ড হৈ গৈছে শোল্ডাৰ পিচটো জেনেৰেলি পুতুককে নাখায় দিস ইজ নট দ্য বেষ্ট টেষ্টিং পিচ অফ দ্য মিট আৰু কোল্ড কে দিছিলে কোল্ড কেটো জেনেৰেলি বস্তু নাখায় ন মাংস জাতীয় বস্তু জেনেৰেলি গৰম কৰি পেলাই দিয়া যায় আলহীক তেতিয়া হে টেষ্টটো ভাল হয় সো যেতিয়া ভালকৈ লকচুম খাক বুলি কোল্ড শোল্ডাৰ পিচটো আলহীৰ প্লেটত সাৰ্ভ কৰি দিয়ে তেতিয়া আলহীজনেও লাহেকে বুজি পায় যে ইনডাইৰেক্টলি তাৰমানে মোক এটা সিগনেল দিছে যে যাব হৈছে আৰু বুজি পালে দ্যাট ইজ দ্য মিনিং অফ কোল্ড শোল্ডাৰ টু গিভ দ্য কোল্ড শোল্ডাৰ তাৰ পৰা আহিছে কাহিনীটো এতিয়া এইটো আজিৰ দিনত কেনেকৈ ইউজ হয় গিভ দ্য কোল্ড শোল্ডাৰ তাৰমানে মই মানুহ এজনক অলপ এভয়েড কৰিব ট্ৰাই কৰিছো সেইটো বস্তু যে মই আপোনালোকৰ কথা পাতিব মন নাই এতিয়া মোৰ কিবা বেলেগ কাম আছে বা মই বেলেগ কিবা বস্তুৰ লগত ব্যস্ত or whatever reason it be তাৰমানে I am trying to avoid this person I am trying to not insult কৰিব ট্ৰাই কৰা নাই হা ইনসাল্ট কৰা মানে তো কিবা এটা মানুহজনক ইটিকিং কৰি কথা এটা কলে ইনসাল্ট কৰা হ'ব পাৰে তেনেকুৱা একো নাই মানুহজনক মই আসলে ইগনোৰ হে কৰিছো মই গুৰুত্ব দিয়া নাই বেছি ওকে সো এইগিটা নহব আনসাৰ will be D clear মনত থাকিব the reason I'm giving you all these context based stories কৰ পৰা অৰিজিন হৈছে কি হৈছে গুটেইখিনি যে বুজাই কৈ দি আছো reason is যাতে আপোনালোকৰ মনত থাকে এই বস্তুবিলাক এনেকুৱা যাতে নহয় যে আপোনালোকে জাস্ট শব্দ এটা দেখিলে বাক্য এটা দেখিলে আৰু মুখস্থ কৰিব লগা হৈছে ঠিক আছে I hope you remember these things these stories কৰ পৰা আহিলে এইটো বস্তু কি কনটেক্সটৰ পৰা এইটো কথা আহিলে ইংৰাজীত হেতু মনত থাকিলে আপোনালোকৰ বহুত লং টাইমৰ কাৰণে এই বস্তুবিলাক মনত থাকি যাব bed of roses I think this is easy what does it mean yes Joya yes D is the correct answer bed of roses বুলি যেটা কোৱা হয় তাৰ মিনিংটো কি a bed of roses ভাবি চাওক roses পাই থৈছে rose petals roseৰ হে কাইট থকা ঠাৰিবোৰৰ কথা কোৱা নাই rose petals তাৰ মানে rose petals বিলাকৰ স্মেলটো খুব ভাল ৰাইট আৰু বিছনাখন যদি পুৰা rosesৰ petals যদি ভৰাই থৈ দিছে তাতে শুই পেলে মানুহজনে কেনেকৈ আৰাম পাব একদম মানে কিং আৰু কুইন ট্ৰিটমেন্ট পোৱাৰ নিচিনা নালাগিব জানো ৰজা মহাৰাজা মহাৰাণীৰ নিচিনা কৈ একদম পোৱাৰ নিচিনা হ'ব সো তাৰ মানে একদম ফুল কমফৰ্ট ফুল লাক্সাৰি তাৰ মানে সো বেড অফ ৰজেস মিন্স এনেকুৱা এটা সিচুৱেচন যত অকল ফুৰ্তি আনন্দই চলি আছে একদম আনন্দময় পৰিবেশ এটা ফুল অফ জয়স অলৰাইট হেতু সেন্সত কোৱা হয় বেড অফ ৰজেস বুলি সেন্টেন্সত যদি ইউজ কৰিবলৈ যায় সিম্পল এক্সাম্পল would be life is not a bed of roses জীৱনটো তো এখন বেড অফ ৰজেস নহয় ৰাইট কাৰণ জীৱনটো অকল আনন্দময় বস্তুৰে ভৰপুৰ হৈ নাথাকে লাইফত বহুত কঠিন সিচুৱেচন থাকিব বহুত কঠিন পৰিস্থিতিৰ সন্মুখীন কৰিবলগীয়া হ'ব আপুনি আপস এন্ড ডাউনস থাকিব ৰাইট সো লাইফ ইজ নট আ বেড অফ ৰজেস লাইফ ইজ নট অলৱেজ ফুল অফ জয়স ক্লিয়াৰ ঠিক আছে no love lost আৰু এটা চাই লৈছো no love lost what does this mean আৰু সেন্টেন্সত কেনেকৈ ইউজ কৰি পাই স্টুডেন্টস হেতু ক'ব how do we use this in a sentence take a look at the options কেটা চাই লওক close friendship intense dislike intense মানে তীব্ৰ ঠিক আছে cool indifference মানে তাৰ মানে কিবা এটা কথাৰ লগত আপোনাৰ একো বেছি গুৰুত্ব নাই যে হেতু বস্তু আপোনাক কোনবাই কিবা এটা কথা কলে আপুনি কথাটোক না ভাল বুলিও ফিল কৰিছে না বেয়া বুলি ফিল কৰিছে আপুনি হেতু কথাতে একো ৰিএক্ট কৰা নাই ইনডিফাৰেন্ট হৈ আছে আপুনি তাৰ মানে ওকে a love hate relationship মানে কি আপুনি মানুহজনক ভালো পায় বাট এট দা টাইম তেওঁ আপোনাৰ মাথাটোও খায় ঠিক আছে তেওঁ মস্ত কামুৰো দিয়ে আপোনাক তাৰ মানে ওকে বা আপুনি হে মানুহজনক খুব ভাল পায় তেওঁ ভাল হোৱাটো বিচাৰে কিন্তু আপুনি তেওঁৰ লগত কথা পাতিব গলে আপোনাৰ তেওঁৰ লগত কাজিয়া লাগে দ্যাট ইজ আ লাভ হেট ৰিলেশনশিপ ঠিক আছে ভাইক ভনীয়েকৰ মাজত থাকে ঠিক আছে ভাইক দুটা ভাইকৰ মাজত ককাইক ভাইকৰ মাজত থাকিব পাৰে বা ডাঙৰ বা সৰু ছোৱালী বিলাকৰ মাজত জেনেৰেলি মই বস্তু ইমান দেখা নাই আছে তথাপি আছে ডাঙৰ ভাইক সৰু ভাইকৰ মাজতো হ'ব পাৰে ঠিক আছে জেনেৰেলি সিবলিংছৰ মাজত থাকে এইটো লাভ হেট ৰিলেশনশিপ নহয় জানো আপোনালোকে জানে যে এজনে আনজনক খুব মৰমো কৰে কিন্তু কথা পাতিলে কাজিয়া লাগি যোৱা চান্স থাকে ৰাইট so that is a love hate relationship okay no love lost মানে কি yes Joya Nikhit yes correct answer intense dislike okay no love lost etu intense dislike বুজায় তাৰ মানে এজন মানুহক আপুনি একদমই বেয়া পায় বা দুজন মানুহে এজনে আনজনক খুব বেয়া পায় তেতিয়া ক'ব পৰা যায় there is no love lost between those two এনেকৈ ক'ব পৰা যায় ঠিক আছে লিখোতে এনেকৈ লিখিব পাৰে there is let me get this out of the way there is no love lost between the two rival
teams এনেকৈ কৈছো suppose say for example ঠিক আছে এটা সেন্টেন্সত লিখিছো তাৰ মানে দুটা কিবা টিম আছে ধৰক ফুটবলে হওক ক্ৰিকেটে হওক বহুত আগৰ পৰা হিহঁতৰ মাজত ৰাইভেলৰি এটা আছে যে হিহঁতৰ মাজত সদায় ম্যাচ হলে একদম ভয়ংকৰ ম্যাচ এখন হয় মানে একদম ইজনে আনজনক পুৰা ধুই পেলাম টাইপকে মানে খেলে এন্ড তেতিয়া কব পাৰো যে যদি দুইটা টিমৰ মাজত খুব ডাঙৰ শত্ৰুতা এটা আছে তেতিয়া কব পাৰো যে there is no love lost between the two rival teams এনেকৈ কব পাৰি ঠিক আছে no love lost ফুটবলত আগতে আপোনাৰ লেজেন্ডাৰী ৰাইভেলৰি এতিয়াও বাৰ্সেলোনা এন্ড ৰিয়েল মাদ্ৰিড ৰাইট হেতু এটা সিচুৱেশন যত আপোনাৰ দুইটা টিমৰ মাজত কেতিয়াবা এনেকুৱা হয় যে কাজিয়া লাগি যায় ঠিক আছে ফাইট হৈ যায় একদম ফিল্ডৰ মাজতে ডিফেন্ডাৰ এটাই কোনবা অপজিশন টিমৰ ষ্ট্ৰাইকাৰ এটাক বলে পেলাই দিলে বলে গুটেই দুইটা টিমৰ প্লেয়াৰ্স কিটা হি এটা পুৰা অ্যাটাক কৰিব ধৰে ৰাইট তেনেকুৱা দেখা পোৱা যায় আইস হকি চাইছে কেতিয়াবা আইস হকিৰ মেচেছ বিলাকত কেতিয়াবা একদম ঘুচিয়া ঘুচি লাগি যায় ৰাইট সো তাৰ মানে ইমান ইন্টেন্স ৰাইভেলৰি থাকে মানে কেতিয়াবা দুটা টিমৰ মাজত হে ইন্টেন্স ডিসলাইক টু কেনেকে বুজা পৰা যায় there is an intense dislike between the two rival teams কোৱাত কৈ there is no love lost between the two rival teams বুলি ক'ব পৰা যায় ক্লিয়াৰ ওকে CSK আৰু RCB ফ্যানৰ মাজত yes কৃষ্ণা হেতু বস্তু there is no love lost between the fans of CSK and RCB এনেকে ক'ব পাৰে okay clear so these are the idioms যোনটো আজিৰ ক্লাছত মই আপোনালোকৰ লগত ডিসকাস কৰিব খুজিছিলো so students এতিয়ালৈকে আমি তিনিটা ক্লাसेस চাইছো idioms and phrases ৰ যত আপোনালোকৰ লগত মই multiple important idioms and phrases ডিসকাস কৰিছো যোনকেইটা আপোনালোকৰ এক্সামত অহা সম্ভাৱনা আছে যোনকেইটা আপোনালোকে এক্সামছ কেইটাৰ কাৰণে চাই থোৱাটো আৰু জানি থোৱাটো দৰকাৰী এইকেইটা ভালদৰে চাই থক এইকেইটা পাহৰি যাতে না যায় সপ্তাহৰ মুৰে মুৰে হলেও বেছি না লাগে এক সপ্তাহৰ মুৰে মুৰে সানডেটো পাই যায় না ৰবিবাৰটো পাই যায় ৰবিবাৰে হলেও এবাৰ ৰিভাইজ কৰি দিব PDF ৰ পৰা ৰিভাইজ কৰিব পাৰে বা ক্লাছটোৰ ভিডিওটোৰ পৰা ৰিভাইজ কৰিব পাৰে whichever is convenient for you whichever is appropriate for you PDFs মোৰ টেলিগ্ৰাম গ্ৰুপটোত পাই যাব টেলিগ্ৰাম গ্ৰুপটোৰ নাম হৈছে English by Shubham Sir আপোনালোকে টেলিগ্ৰামত গৈ সাৰ্চ কৰিলে হল English by Shubham Sir বুলি গ্ৰুপটো পাই যাব পাব্লিক গ্ৰুপ হয় ওপেন হয় সকলোৰে বাবে জয়েন গ্ৰুপ কৰিলে হল তাতে ফাইল সেকশনত গৈ আপোনালোকে PDFs বোৰ পাই যাব not just the vocabulary PDFs তাতে বহুতো MCQs বহুতো আপোনাৰ এক্সামছৰ কাৰণে ইম্পৰ্টেন্ট PDFs আৰু গ্ৰামাৰ বেসড PDFs ও আছে গুটেইখিনি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে ফ্ৰী কে দি থোৱা আছে মই আপোনালোকে হেখিনি চাব পাৰিব জুনে জুনে হেখিনি বস্তু চাই আপোনালোকে দেখিব যে এক্সামত আপোনালোকে তাৰ পৰা বহুত বস্তু কমন ফেমিলিয়াৰ অহা দেখা পাব whichever exam you go for state level exam especially ADRE Assam Police state DME দৰে পৰীক্ষাত guaranteed আপোনালোকৰ কমন দেখা পাবই তাৰ বাহিৰেও বাকি যিমান আমাৰ state level exams আছে SSC বা banking exams ও আপোনালোকে যদি দিবলৈ যায় central level exams তাতো দেখিব English section টোত মই যিখিনি বস্তু পঢ়াই আছো তাৰ পৰা কমন অহা খুব ইজিলি দেখা পাব আপোনালোকে so make sure যিখিনি বস্তু ক্লাছত পঢ়াও যিখিনি বস্তু মই PDF খিনি চাই লওক বুলি হেখিনি বস্তু যাতে মিছ নকৰে ঠিক আছে বাকি তাৰ বাহিৰে কিবা থিওৰি ক্লাছ লৈছো কিবা বেলেগ পঢ়াই আছো যে আপোনালোকে এখিনি জানি থোৱাটো ভাল এক্সামত নাহিব পাৰে বাট এনে জানি থক বা এক্সামত অহা চান্স আছে বাট চান্স কম হেনেকা বস্তুবিলাক ইমান চাবলৈ যদি টাইমো নাপায় কথা নাই বাট এইবোৰ vocabulary যেনেকৈ মই কৈছো এইবোৰ আহিবই এখিনি জনাটো খুব দৰকাৰী যোনটো বস্তু মই নিজে এমফেসিস দি কৈছো আপোনালোকক হেকিটা মিছ নকৰিব ওকে সো টেক কেয়াৰ নেক্সট ক্লাছত লগ পাম এন্ড ষ্টুডেন্টস আপোনালোকে যদি কোর্সেস জয়েন কৰিব খুজে মোৰ কোডটো হৈছে Y577 এই কোডটো লিখি ৰাখিব পাৰে কোর্সেসৰ বাবে you will be able to join our courses at the best prices using this code আৰু যদি আপোনালোকে কিতাপ বা মক টেষ্ট পাতি লব খুজে তেতিয়া Y577S কোডটো ইউজ কৰিব you will get the best prices on mocks and books এই কোড দুটা লিখি থব যাতে আপোনালোকে এক্সট্ৰা একো পে কৰিব লগা নহয় Y577 क्योंकि पढ़ेंगे साथ साथ with Shubham Sir's code Y577 সন্ধিয়া 5টা বজাত ৰেগুলাৰ টাইমিং আমাৰ সোমবাৰৰ পৰা শনিবাৰ ক্লাसेছৰ সো see you in the classes সেশন যদি ভাল পাইছে লাইক কৰিব ভিডিওটো শেয়াৰ কৰিব পাৰে নিজৰ ভাইটি ভন্টি দাদা বাবা ফ্ৰেন্ডছ যোনে প্ৰিপেয়াৰ কৰিছে এক্সামছত তেওঁলোকৰ লগত শেয়াৰ কৰিব তেওঁলোকে ক্লাसेছ কেটা চাই উপকৃত হ'ব নিশ্চয় এন্ড yes কমেন্ট সেকশনত জনাব কিবা যদি আপোনালোকৰ vocabulary বা ইংলিশৰ বেলেগ সেকশনত কিবা অসুবিধা আছে কিবা টপিকত যদি অসুবিধা পাইছে I will definitely make sure that you are able to clear those doubts and subscribe কৰা নাই যদি চেনেলকে subscribe কৰিব আৰু 24/7 Northeast পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ until next time take care students